নমস্কার, আজি এটা অতি দুখৰ দিন আমাৰ কাৰণে। আমাৰ বিশেষকৈ মোৰ সহশিল্পী, মোৰ লগত প্ৰায় 3000 গান গাইছে ভিতালী দাস, কৰোণাত আক্ৰান্ত হৈ আমাৰ মাজৰ পৰা আঁতৰি গৈছে। মই তেখেতৰ আত্মাৰ শান্তি কামনা কৰিছোঁ আৰু ভিতালীৰ স্মৃতি সদায় আমাৰ মাজত থাকিব। বিশেষকৈ মোৰ লগত 3000 গান গোৱাৰ পিছত যথেষ্টখিনি স্মৃতি আছে ভিতালী আৰু মোৰ। আৰু হঠাৎ হোৱা এটা ঘটনাত আমি সকলোৱে সুখ পাইছোঁ, আমাৰ কণ্ডলেঞ্চ জনাইছোঁ ভিতালীৰ প্ৰতি, আৰু তেওঁ য'তে আছে ত'তে শান্তিৰে থাকক সেইটো কামনা কৰিছোঁ। আৰু সমূহ ৰাইজক পুনৰ নিৰাপদে সজাগ হৈ থাকিবলৈ অনুৰোধ জনাইছোঁ কৰোণাৰ বিপক্ষে। মাস্ক পিন্ধক, চেনিটাইজ কৰক, যিমান পাৰি চাফাকৈ থাকক আৰু নিৰাপদ দূৰত্ব বজাই ৰাখক মানুহৰ পৰা। ধন্যবাদ জনাইছোঁ। লাভ ইউ ভিতালী।